কেনেকুৱা হৈছে? নমস্কাৰ, আজি মই বনাইছোঁ গোমধান পোৰা গেছত কেনেকৈ পুৰিব। তাৰ বাবে মই গেছটো জ্বলাই লৈছোঁ প্ৰথমে, আৰু এতিয়া এইদৰে এনেকুৱা জালনা এখন গেছৰ ওপৰত বহাই লৈছোঁ। ডাইৰেক্ট দিলে জুইটো বেছি পাব, সেইকাৰণে এখন দৰকাৰী হয়। এতিয়া গেছটো মিডিয়াম ল' ফ্লেমত ৰাখিব লাগিব আৰু গোমধানটো বহাই দিছোঁ। গেছটো ধুনীয়াকৈ মিলাই ল'ব, আৰু আন এটা গোমধানো লগাই লৈছোঁ। দুটা জুৰিব যিহেতু দুটা লগাই লৈছোঁ। গেছটো বেছিকৈ নিদিব, ওপৰৰ পৰা পুৰি যাব কিন্তু ভিতৰখন নিসিজিব। আৰু এইকেইটা আমাৰ কোমলীয়াই হয় গোমধান। আৰু এয়া দেখিছে পুৰি আহিছে। এইদৰে মিনিটে মিনিটে লুটিয়াই থাকিব লাগিব। অলপ অলপকৈ পুৰিছে, বেছিকৈ পুৰ খাব নিদিব, লুটিয়াই থাকিব লাগিব এইদৰে। আৰু মই প্ৰথমে পিছফালটো পুৰি ল'লোঁ, এতিয়া আগখিনি পুৰিছোঁ। এয়া এটা হৈ গৈছে আগখিনি, আৰু ইটোৰ বাকী আছে। এইটো হৈ যোৱাৰ কাৰণে অলপ ছাইডত থৈ দিছোঁ জুই ভাৱটো নাপাবলৈ, মাত্ৰ গৰম হৈ থাকিব লাগে। এয়া দেখিছে কিমানখিনি পুৰিছোঁ, আৰু এইটো পুৰি লৈছোঁ সমানে। ঠাণ্ডা বতৰত খুব ভাল লাগে খাই। এয়া সেইটো অকণমান বেছি পুৰি গৈছে। এইখিনিও পুৰি লৈছোঁ, তলৰ পৰা ওপৰলৈকে ধুনীয়াকৈ চাৰিওফালে পুৰি ল'ম। এয়া পুৰা হৈ গৈছে। জুতিৰ বাবে লগতে লৈছোঁ ক'লা নিমখ। এয়া ক'লা নিমখ অলপ লৈ লৈছোঁ। ক'লা নিমখটো ল'ব লাগে, তেতিয়া টেষ্টটো ভাল হয়। আমি ৰাস্তাত খালেও ক'লা নিমখ দিয়ে, আৰু এনেকৈ নেমু লগাই দিয়ে। নেমু আৰু ক'লা নিমখে সৈতে গোমধানটো বেছি ভাল লাগে খাবলৈ। যদি ঘৰত ক'লা নিমখ আৰু নেমু থাকে, এইদৰে নিমখ আৰু নেমু লগাই ল'ব। এনেকৈ নিমখকণ লগাই এইদৰে লগাই দিলেই হ'ব। গোটেই গোমধানটোত চাৰিওফালে লগাই দিব। এয়া গোমধান ৰেডি হৈ গৈছে। লগাই লৈছোঁ গোটেইফালে। মই টেঙাটো ভাল পাওঁ, সেইবাবে অলপ বেছিকৈ লগাই লৈছোঁ। এয়া গোমধান ৰেডি। যদি ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট তেন্তে